বন্ধুসকল, আজি এতিয়া ইভিনিং টিটো কেনেকুৱা স্নেক্স টি কেনেকুৱা দি আছে আপোনালোকক অকণমান দেখাবলৈ গৈ আছোঁ। ইভিনিং টিটো আহক, আমাৰ চি এম ছাৰে যি খায় তাৰ অকণমান ভিডিঅ' আপোনালোকক দেখাই আছোঁ। ইভিনিং টি আৰু স্নেক্সৰ ভিডিঅ'টো চাই থাকক মোৰ লগত। টি আৰু ইভিনিং টি কি কি ল'ম এতিয়া? ইভিনিং টি প্ৰথমতে স্পুন দুটা আগতে লৈ লওঁ, বাকীটো দেখা যাব। স্পুন দুটা ল'লোঁ, পিঠা এটা ল'লোঁ, পিঠা তিলপিঠা, আৰু কি ল'ম, আৰু নাৰিকল লাডু, এইবাৰ কেক, দৈটো এই বৰফি কি কি লৈছা? ইপিনে চেণ্ডউইচ, আৰু এইটো কি পকোৰা? এইটো পকোৰা প্লেট ভৰ্তি হ'লেই আৰু। এইটো কি বস্তু? এইটো কি? এটা এটা ল'ম আৰু। এইটো ফ্ৰাইড ফিছ নি? অ'কে, হয় নি? আৰু এইটো চিকেন নাগেট? এইটো চিকেন নাগেট? নাগেট এইবিলাক নামেই নাজানো দেখোন। এইটো চিকেন নাগেট, বচ গৰমা গৰম লগাই খাবলৈ এইটো লৈ লৈছোঁ। মস্তি এই বলে আৰু চাহ আছে যায়, এইটো খাই লওঁ ইভিনিং। তাৰপিছত আকৌ ৰাতিটো দবাবলৈ আছেই, চবেই খাই আছে ইভিনিং। এতিয়া কি এতিয়া ইভিনিং টি মানে কেইটা বাজিলে? কেইটা বাজিলে? বাজিলে ছটা, ছটা বজাত ইভিনিং টি ঠিকে আছে, 7:20 তো ঠিকে আছে আৰু না। ৰেষ্টুৰেণ্টত খাইছাই নেকি? ভি আই পি খানা ৰেষ্টুৰেণ্টতহে নেকি? ইভিনিং টি বা মজা দে, ৰাতিৰ পৰিৱেশ চাওক, একদম কি ধুনীয়া পাৰ্কখন। চবপিনে মিউজিক বজি আছে আৰু ভিতৰত আপোনাৰ মিটিং চলিয়ে আছে। ৰাতি কেইটা বজালৈকে হয় ঠিক নাই। আৰু এইফালে হৈছে এইটো যিটো আমাৰ ডাইনিং হল, লাগজাৰিয়াছ ডাইনিং হল হয়, এইটো টেন টাইপৰ বনাই। তো ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে আৰু একদম জোৰদাৰ এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'ত কি কমেণ্ট নকৰে ভাল নালাগে, বেয়া হয় ভাল হয় কমেণ্ট কৰিব। তো নেক্সট ব্লগত আকৌ লগ পাই আছোঁ, চাই থাকক।